ব্ৰিটিছৰ যিবিলাক আমাৰ ভাৰতীয় ৰাজ্যৰ প্ৰতি বৈষম্য শোষণ আছিল তাৰ বিৰুদ্ধে যুঁজ দিছিলোঁ মহাত্মা গান্ধীৰ নেতৃত্বত অহিংসভাৱেৰে। আৰু এতিয়া যি বিজেপি চৰকাৰেও ঠিক তেনেকৈ ভাৰতৰ জনগণৰ বিৰুদ্ধে সংবিধানৰ বিৰুদ্ধে যি কাম কৰিছে তেনে সময়ত কংগ্ৰেছ দলৰ সকলো নেতাকৰ্মীয়ে এটা সংকল্প ল'ব লাগিব যাতে আগন্তুক সময়ত আমি বিজেপিৰ যি অপপ্ৰচাৰ বিজেপিৰ যি শ্ৰমিক বিৰোধী ৰাইজ বিৰোধী নীতি সেইখিনিৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰি দেশৰ গণতন্ত্ৰ সংবিধান ৰক্ষা কৰিব পাৰোঁ। এই বিষয়ত হয় মই গম পাইছোঁ আপুনি যিটো সুধিছে তেওঁক বোধ কৰোঁ মই মাজতে নাছিলোঁ, আপুনি সভাপতি সুধিলে ভাল হ'ব, নিশ্চয় তেওঁৰ ওপৰত ব্যৱস্থা ল'ব সভাপতিয়ে, যি নিয়ম আছে নিয়ম ভংগ কোনেও কৰিব নোৱাৰে, ডিচিপ্লিনটো এটা আটাইতকৈ জৰুৰী আৰু মই ভাবোঁ যে অনুশাসনহীনতাক কঠোৰভাৱে গ্ৰহণ কৰা হ'ব। তেখেতেও নিশ্চয় তেখেতেই ক'ব আৰু এটা কথা চাওক আপুনি তেওঁ চেয়াৰমেন আলীয়ে বোধকৈ সময় বিচাৰিছে আৰু লগো ধৰিছে, সেই গতিকে পৰ্যায় আছে না কাৰ লেভেল কি, দুইটাকে একেলগে আপুনি কৰিব নোৱাৰে। এটাতো তেওঁ একেবাৰে উপস্থিত নহ'ল, চেয়াৰমেন আলী উপস্থিত হ'ল, তেওঁ কিবাকিবি কৈছে যিখিনি কথা মই ৰাইজৰ আগত আপোনালোকৰ যোগেদি ক'ব নোৱাৰোঁ, সেইটো আমাৰ দলৰ, ময়ো তেতিয়া অনুশাসন ভংগ কৰা হ'ব, মই অনুশাসন ভংগ কৰিব নোৱাৰোঁ। চেয়াৰমেন আলীয়ে কিবা এটা কৈ গৈছে সভাপতিক, কি কৈছে সেইটো সভাপতিয়ে ইচ্ছা কৰিলে ক'ব, নহ'লে মই ক'ব নোৱাৰোঁ। মানে হিমন্ত বিশ্ব শৰ্মাই যদি এনেকুৱা কথা কৈছে তেখেতে ভুল কথা কৈছে। হিমন্ত বিশ্ব শৰ্মাই যেতিয়া মুখ্যমন্ত্ৰী হৈ আছিল তাৰ আগতে এখেত বিত্তমন্ত্ৰী আছিল, বিত্তমন্ত্ৰী থকা অৱস্থাত তেওঁ আমাৰ ৰাজ্যৰ অৰ্থনীতি বৰবাদ কৰি দিছে, সেই কথাটো আপোনালোকে এতিয়া চি এ জি প্ৰতিবেদনখন চালেও পাব। তেওঁলোকক বাৰম্বাৰ কৈ থকা হৈছিল যে মিতব্যয়িতা কৰক, এনেকুৱা ধৰণৰ খৰচবিলাক ৰোধ কৰক, সেইখিনি তেওঁ নকৰিলে, নকৰি পেলাই মই তেওঁক এটা মনত পেলাই দিব বিচাৰোঁ, কংগ্ৰেছী কালচাৰ এটা আছিলে 1991 চনৰ পৰা 1995 চনৰ ভিতৰত যেতিয়া প্ৰধানমন্ত্ৰী আছিল পি ভি নৰসিংহ ৰাও ডাঙৰীয়া, তেতিয়া উৰিষ্যাৰ এজন মুখ্যমন্ত্ৰী আছিলে বিজু পাটনায়ক, নবীন পাটনায়কৰ পিতৃ, তেওঁ কংগ্ৰেছ দলৰ নাছিলে কিন্তু দেই, তেখেত জনতা দলৰ। সেই নবীন পাটনায়কক লৈ কেনেকৈ মানে মিতব্যয়িতা কৰিব পাৰি, অষ্টেৰিটি মেজাৰৰ ওপৰত এখন কমিশ্যন কৰি দিছিলে, কমিটি কৰি দিছিলে, সেই কমিটিয়ে বিভিন্ন সময়ত পৰামৰ্শ দিছিল যে কেনেকৈ পুঁজিকৰ্ত মানে মিতব্যয়িতাৰে পুঁজি ব্যয় কৰিব লাগে। তাৰ ভিতৰত অন্যতম আছিল যে চৰকাৰী যিবিলাক এই যে কৰ্পৰেশ্যনবিলাক আছে, চেয়াৰমেন ভাইচ চেয়াৰমেন আৰু তাৰো আধাতকৈ বেছি লছ মেকিং, সেইবিলাকত চেয়াৰমেন বা ভাইচ চেয়াৰমেন নিদিব, চৰকাৰী গাড়ী নিদিব, কেবিনেট ষ্টেটাছ নিদিব, তেওঁ যে কংগ্ৰেছী কালচাৰ বৰ্জন কৰিব লাগে বুলি কৈছে, তেওঁ প্ৰথম সেইটো বৰ্জন কৰক বা সেইটোৰ ওপৰত এটা স্থিতি দি লওক। আৰু ছিকিউৰিটি দিয়াটো হ'ল ৰাজ্যৰ প্ৰশাসনৰ দায়িত্ব, এইটো মুখ্যমন্ত্ৰী নহয়, ছিকিউৰিটিৰ কাৰণে এখন কমিটি থাকে, কমিটিয়ে এটা থ্ৰীট এছেছমেণ্ট কৰে, লোকেল ইণ্টেলিজেঞ্চ বুলি এটা বিভাগ আছে ন, ইণ্টেলিজেঞ্চৰ পৰা তথ্য সংগ্ৰহ কৰে, অ' চিৰ পৰা তথ্য সংগ্ৰহ কৰে, তাৰপিছত যদি কাৰোবাক ছিকিউৰিটি লাগে দিয়ে। এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে যদি নতুনকৈ বিজেপি দলৰ, তেওঁ বেলেগ এটা দলৰ পৰা গৈছে আপোনালোকে জানে, কংগ্ৰেছ দলত আছিলে, তেখেতে যদি এতিয়া বিজেপি যিবিলাক পুৰণা বিজেপিবিলাকক যদি বহুদিন তেওঁলোকে শাসক পক্ষত যিহেতু নাইয়ে, তেওঁলোকে চাগে আগতে ছিকিউৰিটি পোৱা নাছিলে, সেইকাৰণে তেওঁ মুখ্যমন্ত্ৰী হোৱাৰ লগে লগে সিহঁতক এই এটা ফিল দিবলৈ, ফিল গুড দিবলৈ কেনে চবকে এগালমান ছিকিউৰিটি দিছিলে। এতিয়া তেওঁক যেতিয়া ফাইলটো আহি গৈছে চাগে যে এনেকৈতো দিব নোৱাৰি, মুখ্যমন্ত্ৰীয়ে খুব বেছি 3 মাহ বা 6 মাহ হ'লে এক্সটেনশ্যন কৰি থাকিব পাৰে, তাৰপিছত ষ্টেট ছিকিউৰিটি যি এটা থ্ৰেড এছেছমেণ্ট কমিটি আছে, সেই কমিটিখনৰ ৰিকমেণ্ডেশ্যন মতে পাৰে। সেই গতিকে এতিয়া মুখ্যমন্ত্ৰীয়ে সেইকাৰণে ৰাজহুৱা কৰি দিছে, তহঁতক মই দিব নোৱাৰোঁ এৰিতে, সেইটো কিহৰ কালচাৰৰ কথা আছে, সেইটো যদি কাৰোবাক দিব লাগে সেইটো দায়িত্ব। আৰু আটাইতকৈ বেছিকৈ আপোনালোকে জানে কংগ্ৰেছৰ মানুহে কোনোবা আততায়ী বা কিবা সন্ত্ৰাসবাদীৰ কবলত পৰি পেলাই প্ৰাণহানি হৈছে, প্ৰধানমন্ত্ৰী আমি হেৰুৱাইছোঁ দুজনকৈ, তেনে ক্ষেত্ৰত এইবিলাক কংগ্ৰেছী কালচাৰ ফংগ্ৰেছী কালচাৰ এইচব কৈ লাভ নাই। আৰু এটা কথা হৈছে, মৃণাল শইকীয়াই এটা কথা কৈছে যে 10খন জিলাত ইতিমধ্যে হিন্দু সংখ্যালঘু হ'বলৈ গৈ আছে, সংখ্যালঘু হ'ব পাৰে, হয় এইটো কথা চাওক। এতিয়া সংখ্যালঘু যি ডেফিনেশ্যন, মৃণাল শইকীয়া অসম বিধানসভাৰ সদস্য, তেখেতে আজি যি মন্ত্ৰীৰ দায়িত্ব এটা পাইছে, মানে মন্ত্ৰীৰ সমপৰ্যায়ৰ কেবিনেট নে ষ্টেট মিনিষ্টাৰৰ ৰেংক দিছে তেওঁলোকক, আৰু পাইলট এস্কৰ্ট দিছে, প্ৰট'কল দিছে, DC-এ নমস্কাৰ জনোৱাৰ এটা ব্যৱস্থা কৰি দিছে অসম চৰকাৰে। এই অসম চৰকাৰে যিখিনি তেওঁ দায়িত্ব পাইছে এইখিনি ভাৰতীয় সংবিধান অনুসৰি তেখেতে নিৰ্বাচিত প্ৰতিনিধি হৈ অসম বিধানসভালৈ অহাৰ বাবে পাইছে সন্মানীয়, প্ৰথম কথা। দ্বিতীয় কথা, সংবিধান ৰক্ষা কৰিম বুলি যি গণতন্ত্ৰ আছে সেই গণতান্ত্ৰিকভাৱে শপত লোৱাৰ বাবে পাইছে, সেই গতিকে তেখেতে যিখিনি কাম কৰিব সেইখিনি সাংবিধানিকভাৱে শুদ্ধ কাম কৰিব লাগিব। এতিয়া সংবিধানত যদি হিন্দুসকলক সংখ্যালঘু ষ্টেটাছ দিবলৈ আছে,
তেতিয়াহ'লে নিশ্চিতভাৱে দিব লাগে, ময়ো দাবী জনাম সেইটো। আৰু যদি সংবিধানত নাই, মৃণাল শইকীয়াই বা মই ক'লো বুলিয়ে জানো সংবিধান বহিৰ্ভূত কিবা এটা কৰিব পৰা যাব, সেইটোতো আইনে নাইকিয়া কৰি দিব। গুৱাহাটী উচ্চ ন্যায়ালয় আছে, আমাৰ দিল্লীত সুপ্ৰিম কোৰ্ট আছে, তেওঁলোকেতো কাটি দিব। সেই গতিকে আমি যিখিনি সংবিধানিকভাৱে প্ৰাপ্য সেইখিনি ল'ব লাগে, আৰু এনেই আৰু মানে আলোড়ন তুলিবলৈ, বাতৰি কাকতৰ শিৰোনাম হ'বলৈ চেষ্টা কৰা উচিত নহয়।